স্বাধীনতা দিবসৰ প্ৰাক্ষণত চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাই সমষ্টিটোৰ কেইবাটাও পঞ্চায়তত নতুনকৈ নিৰ্মাণ সম্পূৰ্ণ কৰা 11টিকৈ অংগনবাদী কেন্দ্ৰ আৰু 6টিকৈ জল জীৱন আঁচনিৰ শুভ উদ্বোধন কৰে। নাগশংকৰ মৌজাৰ এডেনবাৰীত এটি আটক ধুনীয়া অংগনবাদী কেন্দ্ৰৰ শুভ উদ্বোধন কৰি বিধায়ক পদ্ম হাজৰিকাই এইদৰে কয়। চতিয়া সমষ্টিত আজি আমি প্ৰধানমন্ত্ৰী ডাঙৰীয়া ৰুবিলাসী আঁচনি যে যে পানী যোগান আঁচনি উন্মোচন কৰিছোঁ চতিয়া সমষ্টিৰ ইমূৰৰ পৰা সিমূৰ। চতিয়া সমষ্টিৰ ইমূৰৰ পৰা সিমূৰলৈ আমি 11টা মডেল অংগনবাদী কেন্দ্ৰ একেদিনাই আমি আধাৰশিলা কৰিছিলোঁ আজি 8 মাহৰ আগতে। এতিয়া আজিৰ দিনটোত আটাইকেইটা অংগনবাদী কেন্দ্ৰ আমি উন্মোচন কৰিছোঁ। গতিকে আমাৰ সুন্দৰকৈ অংগনবাদী কেন্দ্ৰ নিৰ্মাণ কৰাৰ কাৰণে মই ডিপাৰ্টমেণ্ট আৰু ঠিকাদাৰকো ধন্যবাদ জনাইছোঁ। চকুত লগাকৈ অংগনবাদী কেন্দ্ৰ নিৰ্মাণ কৰিছোঁ। এইটো হ'ল অতিকৈ পিছপৰা অঞ্চলৰ এডেনবাৰী ফৰেষ্টৰ লগত। এই অঞ্চলত আচলতে এনেধৰণৰ অংগনবাদী কেন্দ্ৰ যে হ'ব আৰু ল'ৰা ছোৱালীয়ে ইমান সা সুবিধা যে এই অঞ্চলত পাব তেওঁলোকে কল্পনাই কৰা নাছিল, সকলো দেখা নাছিল। কিন্তু এইটো সম্ভৱ হৈছে এইকাৰণে যে দেশত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আছে, আমাৰ ৰাজ্যখনত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আছে, যে চুকে কোণে গাঁৱে ভূঞে চৰ চাপৰি পাহাৰ ভৈয়াম সকলোতে মানুহে উন্নয়নৰ মুখ দেখিছে। প্ৰতিটো ব্যৱস্থা, যে শিক্ষা ব্যৱস্থা, চিকিৎসা ব্যৱস্থা, যাতায়াত ব্যৱস্থা, আমাৰ সামাজিক সাংস্কৃতিক সকলো দিশত এটা আমূল পৰিৱৰ্তন আনিবলৈ সক্ষম হৈছে। আৰু এনেধৰণে যদি আমি গতি কৰি থাকোঁ, আমাৰ ল'ৰা ছোৱালীক যদি মানৱ সম্পদ হিচাপে সৃষ্টি কৰিব আমি পাৰোঁ আৰু যেনেধৰণে আত্মনিৰ্ভৰশীল ভাৰত, আত্মনিৰ্ভৰশীল অসম প্ৰধানমন্ত্ৰী ডাঙৰীয়া, মুখ্যমন্ত্ৰী ডাঙৰীয়া, আমাৰ নিবনুৱাসকল স্বনিৰ্ভৰশীল হৈ উৎপাদনশীল যাত্ৰা যিটো আৰম্ভ হৈছে, এই উৎপাদনশীল যাত্ৰাৰ জৰিয়তে আমি পথাৰ দখল কৰা বজাৰ দখল কৰি অৰ্থনৈতিক ভিত্তি শক্তিশালী কৰি আমি দেশৰ 5খন শ্ৰেষ্ঠ ৰাজ্যৰ ভিতৰত অসমখন কৰাৰ সংকল্প যি মুখ্যমন্ত্ৰী ডাঙৰীয়াই লৈছে, ইয়াক বাস্তৱত ৰূপায়িত কৰিবৰ কাৰণে আমি সক্ষম হ'ব পাৰিম। গতিকে আজাদী কা অমৃত মহোৎসৱ উপলক্ষে অহাকালিলৈ আমি 15 আগষ্ট স্বাধীনতা দিৱস আমি উদযাপন কৰিম। গতিকে এই মুহূৰ্তত মই সকলোকে অসমবাসীলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু লগতে প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ ধন্যবাদ জ্ঞাপন কৰি অহাকালিলৈ সুন্দৰভাৱে যাতে আমি স্বাধীনতা দিৱস উদযাপন কৰিব পাৰোঁ তাৰ কাৰণে কামনা কৰিছোঁ আৰু সকলো ৰাইজলৈ শুভেচ্ছা জনাইছোঁ। তেওঁলোকৰ হৃদয়ত আমি স্বাধীনতাৰ এই বাৰ্তা, আমাৰ যি গৌৰৱ, এই জাতীয় পতাকা এতিয়াৰ পৰাই তেওঁলোকৰ হৃদয়ত আমি প্ৰতিষ্ঠা কৰিব বিচাৰিছোঁ। দেশপ্ৰেম, জাতিপ্ৰেম তেওঁলোকৰ হৃদয়ত আমি এতিয়াই প্ৰতিষ্ঠা কৰিব বিচাৰিছোঁ, তেতিয়া আমাৰ দেশ ভাৰতবৰ্ষৰ প্ৰতি তেওঁলোকৰ দায়বদ্ধতাৰে তেওঁলোকে আগবাঢ়িব, আমাৰ ৰাজ্য। বিধায়কগৰাকীয়ে পুৱাবেলা চাৰিদুৱাৰ জিলা পৰিষদৰ অন্তৰ্গত কলনী জল জীৱন আঁচনি, সোণাইমেৰী অংগনবাদী কেন্দ্ৰ, গ্ৰামাণী অংগনবাদী কেন্দ্ৰৰ পাছত মুৰহাদল মৌজাৰ ৰঙাচকুৱা অংগনবাদী কেন্দ্ৰ, ধলাইবিলৰ 2 নং বৰপথাৰ জল জীৱন আঁচনি, বাকুলা জল জীৱন আঁচনি, নৱপুৰ জল জীৱন আঁচনিৰ লগতে কৰয়নী চাপৰিৰ আদৰ্শ গাঁৱৰ অংগনবাদী কেন্দ্ৰ, চমাৰ দলনী অংগনবাদী কেন্দ্ৰ আৰু চতিয়াৰ পহুচৰৰ অংগনবাদী কেন্দ্ৰটোৰ শুভ উন্মোচন কৰে। জামুগুৰিহাটৰ পৰা ৰাতুল হাজৰিকাৰ ৰিপৰ্ট, অসম আদিত্য।